নাগরিকত্ব সংশোধনী আইন 2019ৰ শুনানি কালত দ্বিতীয়বাৰৰ বাবে উচ্চতম ন্যায়ালয়ত শপতনামা দাখিলত ব্যৰ্থ ৰাজ্য চৰকাৰ। তিনি সপ্তাহতো শপতনামা দাখিল কৰিব নোৱাৰিলে অসম ত্ৰিপুৰা চৰকাৰে। সংসদত কা গৃহীত হোৱাৰ পাছতে এই বিতৰ্কিত আইনখনৰ সাংবিধানিক বৈধতাক প্ৰত্যাহ্বান জনায় দেশৰ বিভিন্ন দল সংগঠনে। সৰ্বোচ্চ আদালতত মুঠ 219খন আবেদন দাখিল কৰিছিল। উত্তৰ পূৰ্বাঞ্চলৰ পৰা দাখিল কৰা হৈছিল 53খন আবেদন। ইয়াৰ ভিতৰত কাৰ বিৰুদ্ধে প্ৰত্যাহ্বান জনাই অসমৰ প্ৰায় 50খন আবেদন দাখিল কৰা হৈছিল। সদ অসম ছাত্ৰ সন্থাৰ আবেদনখনক মূল আবেদন হিচাপে গ্ৰহণ কৰি উচ্চতম ন্যায়ালয়ে আৰম্ভ কৰিছিল শুনানি প্ৰক্ৰিয়া। কিন্তু শুনানিত দ্বিতীয়বাৰৰ বাবে অনুপস্থিত থাকিল অসম চৰকাৰৰ প্ৰতিনিধি। তিনি সপ্তাহ পূৰ্বে প্ৰথম শুনানি কালতো অনুপস্থিত আছিল বিজেপি শাসিত অসম আৰু ত্ৰিপুৰা চৰকাৰ। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া আছুৰ সভাপতি দীপাংকৰ নাথৰ। অসম চৰকাৰৰ দায়িত্ব আছিল যে গোটেই ইস্যুটো সমাধান কৰাৰ স্বাৰ্থত, গোটেই সমস্যাটো সমাধান কৰাৰ স্বাৰ্থত তেওঁলোকে এধাপ আগুৱাই আহি তেওঁলোকে শপতনামা দাখিল কৰিব লাগিছিল। এতিয়ালৈকে আমি যিটো গম পাইছোঁ যে অসম চৰকাৰে শপতনামা দাখিল কৰা নাই। চৰকাৰৰ ভূমিকাৰ বিৰুদ্ধে সৰব এ জি ৱাই চি পিৰ নেতা পলাশ চাংমাই। চৰকাৰে ন্যায়ালয় তথা জনসাধাৰণক হাৰাশাস্তি কৰাৰো অভিযোগ। চৰকাৰে শপতনামা আজিকোপতি আদালতত দাখিল কৰা নাই। চৰকাৰে ক'ৰবাত নহৈ ক'ৰবাত নাগৰিকত্ব সংশোধনী আইনৰ এই যি গোচৰ, এই গোচৰ অতি সোনকালে নিষ্পত্তি হোৱাটো নিবিচাৰে। তেওঁলোকৰ হয়তো উদ্দেশ্য ৰাজনৈতিক উদ্দেশ্য প্ৰণীত হ'ব পাৰে যে ৰাজনৈতিক লাভালাভৰ কাৰণে এনেধৰণে তেওঁলোকে শপতনামা দাখিল কৰা নাই। নাগৰিকত্ব সংশোধনী আইন 2019ৰ সাংবিধানিক বৈধতা সন্দৰ্ভত চলা গোচৰৰ শুনানি প্ৰক্ৰিয়া অসম আৰু ত্ৰিপুৰা চৰকাৰৰ অসহযোগিতাই উদঙাই দিছে চৰকাৰৰ দায়িত্বহীনতা। নতুন দিল্লীৰ পৰা দিব্যজ্যোতি গগৈৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।